বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত মাথো কেইটামান দিন বাকী। মৃন্ময় শিল্পীসকল এতিয়া ব্যস্ত হৈ পৰিছে বিশ্বকৰ্মাৰ প্ৰতিমা নিৰ্মাণত। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে শোণিতপুৰ জিলাৰ জামুগুৰিহাটত থকা এখন মা মনসা শিল্পালয়ত দেখা গৈছে মৃন্ময় শিল্পীসকলৰ ব্যস্ততা। দিনে নিশাই প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকল। মা মনসা শিল্পালয়ৰ নিৰঞ্জন দাস নামৰ মৃন্ময় শিল্পীগৰাকীয়ে জানিবলৈ দিয়ে যে অন্য বছৰৰ তুলনাত এইবাৰ মূল্য বৃদ্ধি হৈছে প্ৰতিমাৰ। মা মনসা শিল্পালয় বিগত বছৰ ধৰি এইবাৰো আমি দুৰ্গা বিশ্বকৰ্মা মনসা আমি নিৰ্মাণ কৰিছোঁ। ইতিমধ্যে মনসা আৰু বিশ্বকৰ্মা কামখিনি আমাৰ সম্পূৰ্ণ হৈছে। যিহেতু গোঁসানী বনাওঁতে বহুতেই কষ্ট হয় আৰু আমি বিগত কোভিড কালত তিনি বছৰকৈ আমাৰ কোনো কাৰখানাত কোনো কাম হোৱা নাছিল। আজি দুটা বছৰ এই কোভিড মহামাৰী যোৱাৰ পিছত অকণমান আমি সকাহ পাইছোঁ, নহ'লে আমাৰ একেবাৰে পানী ধান অচা বিলাই হৈছিল। গতিকে এই বছৰো যদিও বনাইছোঁ, কিন্তু ৰাইজৰ যেনেধৰণে আমি সঁহাৰি পাবলৈ লাগিছিল কিন্তু এইমতে আমি এতিয়ালৈকে সঁহাৰি পোৱা নাই। হয়তো ৰাইজৰ কিবা অভাৱ অনিটনৰ কাৰণে পূজাৰ সিদ্ধান্তও ল'ব পৰা নাই, সেইকাৰণে অহা নাই বুলি ভাবিছোঁ। চৰকাৰৰ ফালৰ পৰা মৃন্ময় শিল্পীসকলে কোনো ধৰণৰ সঁহাৰি পোৱা নাই। চৰকাৰী সহায় সুবিধা পালে অনাগত দিনত মৃন্ময় শিল্পীসকলে আৰু বেছিকৈ প্ৰতিমা নিৰ্মাণ কৰিবলৈ পাৰিব বুলি জানিবলৈ দিছে শিল্পালয়ৰ স্বত্বাধিকাৰে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম।